হেল্ল' এভৰিওৱান, আপোনালোকে দেখিছে নহয় আজি মই কি কৰি আছোঁ। আজি মই পৰ্ক পুৰিছোঁ কাষ্টমাৰবিলাকৰ কাৰণে। পৰ্ক পুৰি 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 লাষ্টত মানে মই লোভ সামৰিব নোৱাৰি নিজেই খাই পেলালোঁ এটা ষ্টিক। কিন্তু মোৰ বৰ ফেভৰেট হয় জানেনে। কেতিয়াবা আপোনালোকে যদি চানমাৰীৰ ফালে আহে জাৰো ৰেষ্টুৰেণ্টখনত এপাক সোমাই যাবচোন। মোৰ নিজ হাতেৰে বনোৱা গাহৰি আপোনালোকেও এবাৰ খাই চাবচোন কেনে লাগে। যদি ভাল লাগে তেন্তে আপুনি মোক ইনষ্টাগ্ৰামত এবাৰ মেছেজ কৰি দিবচোন, বৰ ভাল লাগিব।